কারণে সাবধানবাণী লগতে কি হব পাৰে তাৰ ভৱিষ্যতবাণী প্ৰকাশ হয়। সময় আছে নিশা 11টা বজাত পিছত প্ৰকাশ হ'ব। যোৱা বছৰ হৈ গ'ল ঠিক তেনেধৰণে আমি পাইছোঁ ৰিজাল্টবিলাক, তাৰ প্ৰতিকাৰবিলাকো পাইছোঁ। তাৰে ভিতৰত আপোনালোকে হয়তো বহুত কথা বুজি পোৱা নাই বা দেখা নাই জনা নাই, যোৱা বছৰৰ যিখিনি ঘটনা হৈ গ'ল বৰ্তমানলৈকে বৰ দুখদায়ক ঘটনা হ'ল। আগন্তুক দিনতো যে কিবা নহ'ব এইটো তাৰমানে আমি হ'ব বুলিয়ে ধৰি ল'ব লাগিব। অকণমান আজি ৰাতিপুৱা 4 বজাত এটা ইংগিত দিছে, সেই ইংগিতটোৰ ওপৰত নিৰ্ভৰ কৰি ক'ব পাৰি যে আগন্তুক দিনতো এটা শুভ দিন নাই। তৎসত্ত্বেও ইয়াৰ ভিতৰত প্ৰকাশ হ'ব কেনেধৰণৰ কি হয়, ইয়াত প্ৰকাশ হ'ব প্ৰথমতে পৃথিৱীৰ ভৱিষ্যতবাণী। এই যে আমি বসুমতী বুলি ক'লোঁ, এই বসুমতীৰ তাৰপিছত প্ৰকৃতিৰ ভৱিষ্যতবাণী ওলাব। তাৰপিছত যিখন দেশত এই ভৱিষ্যতবাণীটো কৰা হৈছে সেইখন দেশৰ ভৱিষ্যতবাণী হ'ব, অৰ্থাৎ ভাৰতবৰ্ষৰ যিখন ৰাজ্যৰ পৰা এই ভৱিষ্যতবাণী প্ৰকাশ, তাৰপিছত সেই ৰাজ্যখনৰ ভৱিষ্যতবাণী প্ৰকাশ হ'ব। তাৰপিছত প্ৰকাশ হ'ব মানৱ জাতিৰ যি নাম ৰাখি আছে, নক্ষত্ৰ আছে, এই ৰাশিবিলাকৰ ভৱিষ্যতবাণী হ'ব। তাৰপিছত হ'ব ৰাজনীতিৰ ভৱিষ্যতবাণী। আৰু যিবিলাক প্ৰকাশ হয় তাৰ প্ৰতিকাৰটো আমি কোনটো ৰাশিত কিবা এটা গ্ৰহ নক্ষত্ৰ পালাক তাৰ প্ৰতিকাৰ প্ৰত্যেকটা বিষয়ৰে আমি প্ৰতিকাৰটো পাই যাম, আৰু সেই প্ৰতিকাৰবিলাক আমি কৰি ল'ব লাগিব। এতিয়া মই ইয়াতে বহিলোঁ, অকণমান কিবা এটা আভাস আহি আছে, এইকাৰণে মই ভগৱত পাঠ কৰবা দি আছোঁ। কিন্তু মোৰ হাবিলাক আছিল, মই কথাটো শুনোহে, মই জ্ঞান দৰ্শনৰ কথাৰে দেখা পোৱা নাই। মই এই 1 বছৰটো মই তেওঁ ভিক্ষা কৰি আছোঁ, আপুনি মই শুনাই, কোনে শুনাই, ক'ৰ পৰা শুনো, মোৰ কাণতে ধ্বনি উঠে এই ব্ৰহ্ম ধ্বনি বুলি কয়, যি ব্ৰহ্ম জ্ঞান বুলি যি কয়, এই যি ধ্বনি উঠে, শব্দ উঠে, সেই শব্দ বা ধ্বনিক ব্ৰহ্ম জ্ঞানীহে এই ধ্বনি প্ৰাপ্তি হ'ব পাৰে বা শ্ৰৱণ কৰিব পাৰে। ব্ৰহ্ম জ্ঞানী কথা কৈছে, অৰ্থাৎ ব্ৰহ্মৰ জ্ঞান, ব্ৰহ্মৰ জ্ঞান মানে ঈশ্বৰৰ জ্ঞান, নিৰাকাৰ ব্ৰহ্ম মানে ঈশ্বৰৰ জ্ঞান বুলি কয়। এতিয়া মোৰ প্ৰশ্ন হ'ল, আপুনি যিবিলাক 9 চনৰ পৰা কৈ আহি আছে, যোনে নকওক কিয় মোক আপুনি দেখা দিয়ক কেনেকৈ ভৱিষ্যতবাণী নিৰ্ণয় হয় আৰু কেনেকৈ ভৱিষ্যতবাণীৰ বেয়াখিনিক আমি প্ৰতিকাৰ কৰিব পাৰোঁ, মই বুজি পাব লাগে বস্তুবিলাক। কিন্তু এইবাৰ তেখেতে দৰ্শন দিছে এটা বিষাক্ত ৰিং, যিটো ৰিং স্পৰ্শ কৰিব নোৱাৰি। মই আছোঁ বৰ ধৰি বুজাই দিব পাৰোঁ, তাত কৰ্ষণ শক্তিৰ দ্বাৰাই তাত মানে ক্ৰিয়া কৰি থাকে, আৰু যিটো বস্তুত ফাঁচি যাব তাত দিব, যিটো ৰাখি ফাঁচি যাব সেই বস্তু ঘূৰি থাকে সেইটো দিব। এই পৰীক্ষাটো বিশ্বনাথ দিব। আগন্তুক দিনত এই চক্ৰৰ যিটো মুভি 29 চনৰ আজিৰ দিনটো শেষ হ'ব, মনত ৰাখিব। হেৰিৰ পৰা আৰম্ভ হৈছে, এইটো 19ৰ অসমীয়া মাহৰ আঘোণ মাহত আৰম্ভ হৈছিল অমাৱস্যাত 19 চনৰ। এটা ৰাউণ্ড ঘূৰি আছে, খুব লাহে লাহে ঘূৰি আছে। এই ঘূৰাৰ যিটো কেন্দ্ৰ তাকে লৈ পুনৰ এপাক হওঁতে আপোনাৰ হেৰি 10 বছৰ, 12 বছৰ লাগে, কিন্তু 10 বছৰ হ'ব। আমি এটা আভাস দিব পৰাছোঁ যে মনুষ্যৰ পৃথিৱীৰ প্ৰকৃতিৰ 29 চনত আজিৰ দিনটোক লৈ খুবেই ৰিয়া বুলি জানি থ'ব পাৰি। এই 29 চনক লৈকে পৃথিৱীৰ মানুহ শতকৰা 25তম হ'ব পৃথিৱী। আত্মীয় হ'ব পাৰে, ময়ো হ'ব পাৰোঁ, তেখেতেও হ'ব পাৰে, তেখেতেও হ'ব পাৰে।
এটো কিন্তু ধ্ৰুব সত্য বুলি প্ৰমাণিত হৈ যায় আছে। এই বস্তুটো অসমীয়া মাহৰ কাতি মাহ কাতি পূৰ্ণিমা দিনা কৰি থৈছে, মই নোট কৰি থৈছোঁ। এতিয়া আমি ধৰি ল'ব পাৰোঁ আগন্তুক ২৯ চনৰ আজিৰ দিনটো লগে আমি খুব বেয়াত্মক চলি আছোঁ। ইয়াতকৈ আৰু বিশেষ বেয়া দিন ২১ চনটো হয় না ভালে হয় আমি তাক নিৰ্ণয় কৰিব পাৰিম। অৰ্থাৎ এইটো বিশ্বৰ পৰা আৰম্ভ কৰি ২৯ হ'লে ৯ বছৰ, তাৰে আগৰ পৰা আছে ১২ বছৰ হয় কিন্তু ৯ বছৰ। আৰু এই বস্তুটো মই এটা সপোন দেখিছিলোঁ, এইটো ১২ চনত দেখা হৈছিল। এটা যে কৈছিল যে ১২ চনটো ধ্বংস হ'ব, এটা ধৰিছিল না ১২ চনত সপোন দেখিছিলোঁ কি যে এটা বিষান্ত এই বস্তু, এই যিটো এইটো সপোনৰ বস্তু দেই, এই কুণ্ডত মই বহি আছোঁ, বহি থাকি তাত মোৰ গুণমন্ত্ৰ আছে, ব্যক্তিগত গুৰুজনৰ ব্যক্তিগত গুণমন্ত্ৰ বহুত থাকে, সেইটো ভক্তসকলক প্ৰদান কৰা নাযায়। এইটোও কম কিয় নাযায় আপোনালোকৰ প্ৰশ্ন হ'ব পাৰে যে সেই গুণমন্ত্ৰৰ অধিকাৰী যদি হ'ব বিচাৰে আপুনি ফাৰ্ষ্ট টাইম যমৰ পৰা আশীৰ্বাদ ল'ব লাগিব, যমৰ পৰা। সেইকাৰণে সেই বস্তুবিলাক হাবিলাকো কৰিব নালাগে। তথাপিও মই আপোনালোকক জনাওঁ যে ব্যক্তিভাৱে গুৰুজনাৰ কিছুমান গুণমন্ত্ৰ থাকে, গুণমন্ত্ৰৰ দ্বাৰাই কিছুমান বস্তু কৰা হয় আৰু সেইখিনি ভক্তসকলক প্ৰদান কৰা উচিত নহয়। কাৰণ আগে যমৰ তাতে দৰ্শন হ'ব লাগিব, দৰ্শন হোৱাৰ লগে লগে যদি আপুনি মৰি থাকে মই যদি ভাল পাব নোৱাৰোঁ কি হ'ব কথাটো, সেইকাৰণে সেইবিলাক হাবিবিলাক কৰিব নালাগে। ঠিক তেনেধৰণে আমি এনেকুৱা এটা সপোন দেখিছিলোঁ, ইয়াত ওপৰৰ পৰা আহিছিল জুইকুৰা, দেশলেহাল আমাৰ জুইকুৰা ৰুব নাই। মই যেতিয়া সেই নামজপত বহি গ'লোঁ আহি গৈছে, আহিছে এই জুইৰ কুণ্ড জ্বলি উঠিল, উঠাৰ পাছত ধোঁৱা হৈছে, সেই ধোঁৱাৰ মাজত কেইটামান ভৱিষ্যৎবাণী হৈছে যে এই কুণ্ডলৈ যজ্ঞ বুলি কোৱা হয়, ইয়াক যজ্ঞৰ দ্বাৰা দি যজ্ঞৰ দ্বাৰা দি তুমি ভৱিষ্যৎবাণী পাবা আৰু এই যজ্ঞৰ দ্বাৰা ইয়াক নহকৰ কৰিব পাৰিবা। কিন্তু কেনেকৈ নাইকিয়া কৰিব পাৰি ভৱিষ্যৎবাণী, কি কৰিব পাৰি কিছুমান সমস্যা, সেই কথাখিনি কৈছে। তাৰপিছৰ পৰা মই আৰু অলপ অন্তৰত বেছিকৈ লৈছোঁ এই বস্তুটো কিনি জানিব লাগে। ইত্যাদিলৈকে আহি আহি ১৯ শেষৰ আজিৰ দিনটোত বিশ্বনৰ কাৰণে যিখিনি মই দৰ্শন পাইছিলোঁ সেই দৰ্শন প্ৰতিটো বাস্তৱ, আৰু ২১লৈকে বিশ্বৰ পৰা যিখিনি মই অধ্যয়ন কৰি চাই চাই আহি পালোঁ, তাৰমানে ২১টোৱে নহয় ২৯ কৰি দিছে। আৰু এটা ভাল খবৰ দিওঁ, এই সমস্যা নিৰ্মূল হোৱাৰ পিছত সত্যনামৰ পূৰ্ণাংগ আশ্ৰম, আমি পাহাৰ নিৰ্মাণ কৰাৰ কথা আছে নহয়, তাতে জ্যোতিৰ্লিংগ প্ৰতিষ্ঠিত হ'ব পাহাৰত, পাহাৰ অশ ঠাই, তাত দেখাইছে এইটো লোৱা হ'ব ২৯ শেষত, হয়তো আজিৰ দিনটোতো লোৱা হ'ব পাৰে, তাৰ কাৰণে মোক সাজু থাকিব দিছে আৰু সেই ক্ষেত্ৰত মই আগবাঢ়ি যাই আছোঁ। ঠিক তেনেধৰণে সেই ১২ চনৰ যিখিনি বস্তু দেখুৱালাক সেইখিনি বস্তু কৰি কৰি তেতিয়াৰ পৰা এই বস্তুটোৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে যে এইখিনি সপোনৰ মাজেদি যিটো দৰ্শন আহি শক্তি তথা জ্ঞান মোক প্ৰদান কৰিলে সেইটো বস্তুৱে আমাৰ এই ২১ চনত বা ২০ চনত বহুত উপকাৰ কৰিছে। আৰু এই বস্তুটোৰ গুণমন্ত্ৰ আছে, এই মন্ত্ৰ মই কাকো শিকাব নোৱাৰি, যদি লগা হয় ইয়াতে যমৰ হাতৰ পৰা আহিব লাগিব। এতিয়া ইয়াতে ধ্বনি উঠিব, সেই ধ্বনিৰ যা যোগাৰ চলি আছে অপমৰ, কিন্তু দেখাইছে কোনো ৰূপ নহয় এটা ঋণ, এই ঋণটো এপাত ঘৰতে ২৯ চনৰ আজিৰ দিনটো পাব। আৰু ইয়াত কেইটামান বস্তু মই নামেদি ধৰি ৰাখি আছোঁ, সেইখিনি বস্তু লাগব। এতিয়া কেনেকৈ তাক ধৰি ৰাখিব পাৰে আৰু কেনেকৈ মোক প্ৰদান কৰিব বা মই কেনেকৈ ল'ব পাৰিম বা মই ৰাইজক কেনেকৈ ভক্তসকলক দিব পাৰিম তাৰ বিষয়েও আভাস দিব। কিন্তু ভালে ওলায় নে বেয়াই ওলায়, হয়তো আজি বেয়াটোৱে
কালি হয়তো ভাল হয়ে থাকবো পারে, এনেকুয়া ভবিষ্যৎবাণী হব পারে, হয়তো আজি ভাল কালি বেয়া হব পারে, এনেকুয়া কি কারণত বেয়া হব পারে সেইবিলাক প্রকাশ হব, তার প্রতিকারটো আমি লগে পাই যাম। যিকি নহোক এইখিনি মূল কথা হব, 11টা বজাৰ লগে লগে আৰম্ভ হব, আমি গমে পাম। কিন্তু ভবিষ্যৎবাণী কথাটো গম পালাক এটা ঋণ ঘূৰি আছে, সাধারণ হে নশ্রী, এইটো সাধারণ হচ্ছে, সাধারণতে এক বছর গেল, আর এই সাধারণ লড়তে ইমান যত গতাইছে, আর যেটা পূর্ণাকলকে যাব 29 চনত শেষ হব, এটা কইতেছি। আর এই ঋণটির দ্বারাই প্রভু লটারি জিতব পারি, যতে ইচ্ছা ততে রাখি দিব পারি, অমুক নম্বর রাখি দিব। আর এই ঋণটির বিষয়ে আমার দ্বারাই ঈশ্বরে লটারি খেল খেলে মোক শিকাই দিয়েছে, কিন্তু আপনাদের হাতিলাক নকরব, আপনি আমাক করে থ নাপায়। আমি 9 তারিখ খেল কচলো প্রভু, অমুক ফাঁস থাকে এই বস্তুটো, সেইটোর কৌশল আছে, এই যে খেতি খেতি করে সেইটোর কৌশল আছে। ঠিক তেনেধরনের যদি আপনার আশীর্বাদ থাকে মোর ওসর, পরম মোর আশীর্বাদ আছে, তো দেহাটো তৎক্ষণ ভাল তার কোনো চেষ্টা লাগবে। আমি যেটা শুনিম কথাবিল সেই উপদেশের মতে আমি যদি আগবাড়ি যাও, বেয়াকে ভাল করব পারে। ঠিক এনেহান কথাবিল ওলাব, যা নহক এই ভৈষ্ণবাণীর ক্ষেত্রে আমার নাম ধর্ম প্রচার হল। আমি মহাভাগবত প্রথম যেহেতু ভগবত শাস্ত্রের মূল কথা, ইয়াত বহুত তাত্ত্বিকভাবে লেখা আছে, আমি সময়লৈকে অপেক্ষা করো। এটা 9:30 বাজি গেল, নিশ্চয় 1 ঘণ্টার পিছত ইঙ্গিত পাই যাম, অকণমান আপনাদের মাজত ভাগবত পড়ো। ইয়াত নারদ আর ব্রহ্মার, নারদ আর ব্রহ্মা, এই মহাভাগবত নারদ আর ব্রহ্মার মাজত কথোপকথন হয়ে ইটোরপরা সিটো, সিটোরপরা সিটো হয়ে কানে কান মারি হয়ে গেছে। যেনেকে এনেহান ভবিষ্যৎবাণী হচ্ছিল প্রভুনি, অ প্রভুনি সেইটো বোলে এনেহান ভবিষ্যৎবাণী হচ্ছিল, অ প্রভুনি এইটো বোলে এনেহান ভবিষ্যৎবাণী, এই ভাগবতখন এনে কবার পরে যে কবা, কিন্তু ব্রহ্ম জ্ঞান। এটা আপনার ব্রহ্ম জ্ঞান উপলব্ধ করার কারণে হাবিলাক করণ, এই শরীর মায়া মোহ এইবিল বিসর্জন দি ব্রহ্ম জ্ঞানী হব লাগে। ব্রহ্ম জ্ঞানী যদি হব পারে, আপনার হাত পুরুষ নরক যন্ত্রণা যদি পড়ে আছে তাহলে পরিত্রাণ পায়। সেইকাৰণে ইয়াতে পূৰ্বপুৰুষ আত্মা যদি বন্দী হৈ থাকে, অকণমান নিয়ম কৰিলে পৰিত্ৰাণ পায়। সেইবিলাক পৰিত্ৰাণ হ'লে এই জনমৰ আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতবাণী ভাল হয়, ৰোগ হওক তাত অভাৱ অভিযোগ দুৰ্যোগৰ পৰা পৰিত্ৰাণ পায়। ইয়াত শাস্ত্ৰ ভাষা কি বুলি কৈছে গম পায়, কলি, এই যে ইয়াতে কলি কলি বুলি কৈ আছে, ইয়াত শাস্ত্ৰ ভাষাই অৰ্থাৎ সাৰ কথাই মূল কথাই ইয়াক কলি বুলি কৈছে। এই যে আপনার দেহাত যন্ত্রণা আছে এইবিল কলি, এই যে দুঃখ অভাব চিন্তা যে টুটনি নাই এইবিল কলি, ইয়ারপর এটাই প্রত্যুত আছে, সেটা হল যেটা তুমি ব্রহ্মর জ্ঞান লগ পাবা তেতিয়া তোমার এইবিল আঁতরি যাব, অর্থাৎ মায়া মোহ কাম ক্রোধ এইবিল যেটা গাত নাথিব কলিও গাত নাথে, একদম সহজলি পেলাই দিম। 21 চনত 21 চনত ধর্ম হবা এইবিল কথা হে কোয়া হব, ব্রহ্মজ্ঞানী হব লাগে। আর ব্রহ্মজ্ঞানী হওয়ার কারণে বড় বিশেষ বেলেগ একো নীতি নিয়ম নাই, সাধারণ নিয়ম ইটা যেখানি আছে তাতকেও সহজ নিয়মতে পাই। জ্ঞানটো অন্তরত লৈনত বিশ্লেষণ, অর্থাৎ দর্শন আর বিশ্লেষণ, মনের বিশ্লেষণ লাগে, সেইবিল শিকাম ইবার ধর্ম হওয়া। যি কি নহ ইয়াতে ঋষিমণিসকলে কৈছে, ইমান পূজা করলো, ইমান হোম করলো, যজ্ঞ করলো, কিবা করলো, আমি একো ফলপতি হব নালো, আমি কৃষ্ণক চিনিয়ে নাপাম, এ প্রভু অলপ কৃষ্ণর কথা কোক, কৃষ্ণর কথা কলি বোলে ভূপ পিয়া নয় যে, এই কথাখানি শাস্ত্রত কৈছে, ব্রহ্মাই নারদক কই আছে কথাখানি, মানে এটা আসলতে কৃষ্ণ কি বস্তু এই বুঝি পালা, এই শেখায় এই কর্ষণ বলে কোয়া হয়, এই খেস্তে দিয়াটিও কর্ষণ নয় জানো, এই খৈকিয়াটিও ঘটে ঘটে গালবুর যায় এটি কৃষ্ণ। এটা কি হইবা লব, আমার মামর হইবা লব, আমার মামর কি অজ্ঞান,
মাম আর জ্ঞান তো হোক পবিত্ৰ শিক্ষিকা আমি অজ্ঞানৰ পৰা জ্ঞান কৰি যাব লাগে যি জ্ঞানৰ নাম ব্ৰহ্ম জ্ঞান বুলি কোৱা হয় আৰু মানৱ সমাজৰ মাজত সেইজনক জ্ঞানী লোক বুলি কোৱা হয় এই সাত কথা তাক মহাজন বুলি কোৱা হয় ঋত্বিক বুলি কোৱা হয় মহন্ত বুলি কোৱা হয় যোগী বুলি কোৱা হয় তপস্বী বুলি কোৱা হয় তাৰপিছত নৰোত্তম বুলি কোৱা হয় নৰোত্তম নৰোত্তম বুলি কোৱা হয় এই কথাবিলাক কি ক'লে যে কলিত নাম লোৱা অৰ্থাৎ কলিত নাম লোৱা তেতিয়া প্ৰশ্ন এটা আছে যদি কলিত নাম ল'ব লাগে পূজা এইবিলাক নাই নেকি আছে ইয়াতে এটা বৰ ধুনীয়া ভাষা লিখি দিছে শংকৰদেৱ মহাপুৰুষ শংকৰদেৱ গুৰুজনাই যে কলিত হোম দান যজ্ঞ এইবিলাক কৰাটো জটিল অৰ্থাৎ দুষ্কৰ অৰ্থাৎ দুখ যন্ত্ৰণাত থকা মানুহে কেনেকৈ তপস্যা কৰিব প্ৰাণায়াম কেনেকৈ কৰিব উপবাস কেনেকৈ কৰিব সেইকাৰণে কলিত জটিল দুষ্কৰ অৰ্থাৎ আপোনাৰ শৰীৰটো জ্বৰ উঠি আছে আপুনি এই ঠাণ্ডাত গা ধুই কেনেকৈ পূজা কৰি মন্দিৰত বহে এই যে মন্দিৰ মন্দিৰ কিয় হ'ল নামঘৰ কিয় হ'ল যি স্থানত আমি ঈশ্বৰৰ নাম উপাসনা কৰোঁ নামঘৰ তাত ঈশ্বৰৰ গুণ জপ আমি শ্ৰৱণ কীৰ্তন কৰোঁ মন্দিৰ আৰু নামঘৰ দুটা শব্দ দুটাৰ অৰ্থ আছে মন্দিৰ ক'ত যি স্থানত একাত্ম কায় বাক্য মানে একত্ৰিত হৈ সকলো বিসৰ্জন দি পৰম ব্ৰহ্মক চিন্তা কৰে এইটো মন্দিৰ তাতে সেই মন্দিৰত দৰ্শন কৰিলে এইটো ধূপচাকি কিয় জ্বলাব লাগিব আপোনালোকে প্ৰশ্ন কৰিব লাগিব আপোনালোকে কায় বাক্য মন একত্ৰিত হৈ এই মন্দিৰ হৈ কিবা নৰেতো এইটো মন্দিৰ তাৰমানে নিৰ্গুণভাৱে যাব লাগে এই মন্দিৰত তেতিয়াই ব্ৰহ্ম জ্ঞানে লগ পাব এই যে সভাত ইমান শব্দৰ মাজত তপস্যা কৰি তেওঁলোকৰ কথা পাতি থাকে তাৰমানে এইফালে শব্দ আছে কিবা আছে এইবিলাকৰ লগত কোনো কথা নাই দুখ আছে শোক আছে তাপ আছে এইবিলাক মেল নাই যি স্থানত ঈশ্বৰৰ নাম জপ কৰি কায় বাক্য মন একত্ৰিত হয় অৰ্থাৎ উলংগ উলংগ মানে কাম ক্ৰোধ লোভ মোহ মায়া মাধুৰ্য বাদ দি এইবিলাক তাতে যি স্থান কৰে মন্দিৰ এই মন্দিৰক যাওঁতে আপোনালোকে মোৰ ছোৱালীটোৰ চাকৰিটো হওক মোৰ ছোৱালীটোৰ বিয়াটো হওক মোৰ চাকৰিটো হওক মন্দিৰত সেই নহয় সেইকোনো ফল নাপায় পালা ফলটো নাপায় এইটো কিয় ফল নাপায় তাৰ উদাহৰণটো মই 97 চনৰ পৰা আজিলৈকে বিশ্লেষণ কৰি আছোঁ আপোনালোক তিনিজন তিনিজনে ফল পায় না এজনে ফল পায় দুজনে ফল নাপায় কিয় নাপায় এজনে পুৰা মন্দিৰত আছে আৰু দুজনে মন্দিৰত আহে বিষয়ত লিপ্ত হৈ আছে সেইটো কোনে বহুতে কয় মই এইটো অগ্ৰগতি লাভ পোৱা নাই তুমি অগ্ৰগতি কেনেকৈ লাভ পোৱা এই লাইনটো আমি লোৱা নাই এই লাইনটো ল'ব লাগিব আৰু যিজনে মন্দিৰত বহে তেওঁৰ দৃষ্টিত সমভাৱ প্ৰেম সকলোৰ প্ৰতি আছে আৰু যিজনে মন্দিৰত আহে যিটো তেওঁৰ মানসিকতা যদি দুৰ্বল হয় বেয়া হয় তেতিয়াহ'লে সেই মন্দিৰৰ পৰা তেওঁ অভিশপ্ত হৈ হয় তেতিয়া দুখে আহে হে আমি কওঁ পূজা কৰোঁ পাতল কৰোঁ হোম কৰোঁ দানো একোৱেই নাপাওঁ এই ঋষিমুনিসকলৰ অৱস্থাই তাৰমানে সেইবিলাক চিন্তা থাকে সেইটোৰ নামেই হ'ল কলি আৰু ইয়াত কলিৰ পৰা পৰিত্ৰাণ পোৱা ৰজা পৰীক্ষিতক লৈ কৈছে সেই পৰীক্ষিতৰ কাৰ্যৰ দ্বাৰাই বুজাইছে পৰীক্ষিত গায় আমাৰ যিটো বেয়া জ্ঞান আমাৰ যিটো দুষ্কৰ জ্ঞান জটিল জ্ঞান যিটো জটিলতাই সকলোকে অপকাৰ কৰে উপকাৰ নকৰে এই কলি জ্ঞানৰ কথা বলো ইয়াত জ্ঞানৰ বিষয়েহে আমি অধ্যয়ন কৰাটো উচিত বুলি ভাবোঁ ইয়াতে এটা কৈছে যে সন্ত সমাধিত ব্ৰহ্ম আপুনি সাক্ষাত যদি তুমি এনেকৈ থাকা তোমাৰ সন্মুখত ব্ৰহ্ম আহিব সেনেকুৱা হ'ব লাগে বুলি কৈছোঁ আৰু ময়ো আপোনালোক যদি তেনেকুৱা হয় মই তাতকৈ আৰু বেছি তীক্ষ্ণ হৈ যাম কাৰণ শিক্ষা এটা যদি তীক্ষ্ণ হয় শিকোতা তাতকৈ বেছি তীক্ষ্ণ হৈ যাব তেতিয়া কি হ'ব আমাৰ যিটো পৰিৱেশ এই পৰিৱেশৰ পৰা আমি পৰিত্ৰাণ পাম তেতিয়া সেই পৰিৱেশৰ পৰা পৰিত্ৰাণ পোৱাটো কয় যে নিজেও উপকাৰী
উপকার করে আর আনকো উপকার করে নিজেও শান্তি পায় আনরও শান্তি হয় তাকে কয় মানুষ সেই জীৱ হল আমি আর সেই জীৱসকলের ব্যতিক্রমের পৰা পরিত্রাণ পোৱার কারণে এই মহাভাগবত প্রকাশ হয়েছে তারপর কৈছে এটাকে আয়ে কথা পিনু গুছয় মর মনে অসন্তোষ নপাবি মরিখি কিবা করি আসদ আপুনি অগাধ বধ অংশ অবতার পুষহত মাত কয় কারণ ইহার নারদ বধতি মহা ঋখি শুনা ব্যাস তুমি কি করিলা হবে জগত কেনাখ নিরন্তরে পখুর লগাইলা তুমি প্রাণ আয় নাহি মন্দ কর্ময় ইহার সমান এরাম আকস্মিতে লোক কক রাইলা হিংসা ধর্ম নুবুজিলা তুমি অবে দরত কর্ম গরিহিত কর্ম করিলা ধর্ম বুলি তোমার বসনে লত নাখিল হবলে যেটা পূজা পাতল বলি বিধান চলছিল এই যে পহু মারা কিবা মারা এইবিলাক আসলতে আমি কৰোঁ দিয়কচোন কিছুমান কথা যেনে আমি যি যিবিলাক বৈদিক মাংগলিক কৰ্ম কৰোঁ বিয়া বিহু ইত্যাদি যি জীৱবিলাক নিধন কৰোঁ পাপ তাত পূজা পাতল চলে পাপ এই যে আমি বলি দুর্গা পূজাত বলি দিওঁ কিবা যি বলি নাম পাপ নাম তেওঁ এতিয়া উঠি অহা তেওঁ সমাজখনত এইবিলাক কথা বুজাব লাগে আমাৰ পূৰ্বপুৰুষ আটাইসকলে এইবিলাকৰ বিষয়ে জ্ঞান নহয় যদিও তাৰে আগতে ভাগৱত তেওঁলোকে শুনছি তেওঁলোকে এটা পৰম্পৰা লৌকিকভাৱে চলি যাই আছে আৰু তেওঁলোকে কৰা ব্যতিক্ৰমৰ কাৰণে আজি আমি এই দুখত পৰা বুলি ক'ব পাৰিম না নহয় এইটো তই কোৱা নাই মই কোৱা নাই আপুনি কোৱা নাই বেদে কৈছে তেওঁলোকে আলোচনা কৰিছে এইটো ব্যাসক কৈছে নাৰদে কাৰণ নাৰদৰ ব্যাসৰ মনটো খেলি মেলি হৈছিল নহয় মই সুখী নহয় এইবিলাক কৰি কি কাৰণে সুখী নহয় নাৰদ মুনি আপুনি আমাক কওক যে আপুনি যিবিলাক প্ৰস্তুত কৰাক এইটো সমাজখনৰ গৰিহণাৰ পাত্ৰৰ কৰ্ম কৰিছে য'ত বলি বিধান হয় জীৱকুলো প্ৰাণীৰ মৃত্যু হয় এইটোতো ধৰ্ম নহয় তুমি অধৰ্ম কৰছ এতিয়া শাস্ত্ৰ যদি কৈছে আমি কিয় মানবা নৰোঁ এই নামানাটোৱে আমাৰ শাস্তি তাৰপিছত কৈছে আয়ে স্বভাৱে লম্পত বিষয়ুৰাগ স্বৰ্গ পাইব বুলি ৰংগে কাটে শংখ চাগ কৰৈ নানা হিংসা ধৰ্ম নানা দেৱ পূজ পুণ্য ক্ষীণ হৈলে দুনাই নৰক কি কৈছে যে আমি মা তোমাৰ ওচৰত তিনিটা পাঠা চেগাল কৰি দিম মোক এনে কৰি দিয়া তেনে কৰি দিয়া মা দুৰ্গা যদি মই এইটো কাম কৰি দিবা তোমাক মই এটা ম দিম মা ভগৱতী মোৰ এইটো কাম কৰি দিবা তোমাক মই এজন বগা পালক ভৰি দিম বগা পালক ভৰি দিম এইবিলাক কৈ নাইছো তুমি এইবিলাকহে কৰিবা অধৰ্ম আজিওতো সেই বস্তুটো আমাৰ মাজত বাহাল আছে আছে ইয়াতে কৈছে কি এইটো হ'ল লৌকিকভাৱে দেখা লৌকিক আৰু বৈদিক অৰ্থাৎ মন্ত্ৰ আৰু তন্ত্ৰ আমি তন্ত্ৰত যাব নালাগে মন্ত্ৰত যাব লাগে মন্ত্ৰ হ'ল নিগম তন্ত্ৰ হ'ল আগম
देखा तो ना जानी बुझी देखा तो जब लगे अमी हुनी देखी जब लगे यक अरु कुछ ये ता हस्त्र बेदे कुछ मंत्र अरु तंत्र अर्थात तुम्हें हाथे दे जितु वस्तु दिवा एतु हल तंत्र अरु तुम्हें जितु भालके दिया ईश्वर नाम लाहे तुम नाम मंत्र तुम्हें जो हिंखा कोई दिया है तुम तंत्र ये दियोते हो तप मीनो से कारण अंतर जब ये नारायण जब सुंदर भावे हाथी हो जैसे भितर আপুনি মানুহটোকে লুকালা তেওঁ কাই লুকাব আৰু তেওঁক লুকাব পাৰিলে এইবিলাক ধৰাতে নপৰে সেইখনতে কৈছিল কি যে পুণ্যখিন হইলে জোনাই নৰকত মজৈ যে এইবিলাক কৰ্ম কৰিলে আমাৰ পুণ্য ক্ষয় হৈ যায় আমি নৰক নৰক মানে দুখ যন্ত্ৰণা অভাৱ অভিযোগ ইত্যাদি যতখিনি বেয়া আছে এই নৰক বুলি কৈছে আয়ে যদি জ্ঞানী গণে তাক কৰইনি বাবন আৰু তাৰ বাক্য কল মানয়ে পজন বলৈ উপাৱন্ত কৰি বচন খণ্ডিত ব্যাসদয় অধিক হৈলা এহেন্তে পণ্ডিত ইয়াতো কৈছে যদি এইবিলাক কথা উপলনা কৰবই তেওঁ ব্যাসতচেও বেছি পণ্ডিত হ'ব বিচাৰে নকৰে আমাৰ উপলনা কৰে এইকাৰণে এইবিলাক উপলনাত যিবিলাক ব্যক্তিয়ে কৰে তেওঁলোকক প্ৰথম শব্দটো প্ৰকাশ কৰোঁতে বুজি পোৱা যায় তেতিয়া সেইজনৰ কাষত থাকিব নালাগে আৰু তেওঁলোকৰ যুক্তি কাটিব নালাগে উপলুঙা কথা শুনাটো এটা দুখ মানে সেই কথাখিনি শুনি অন্তৰত দুখ লাগে নহয় সেই দুখটোৰ নাম হ'ল চোৱা কোনে যি ঠাইত প্ৰথম শব্দটো কওঁতে গম পাইতো আৰু এইটো কিহে কৰে স্বভাৱ আমাৰ মনুষ্যসকল দুটা স্বভাৱত জন্ম হয় আৰু সেই স্বভাৱক চাইহে মই গণনা পাতি কৰোঁ বংশানুবংশী গণনা স্বভাৱ দুটা তাৰপাছত কৈছে এনেকে আৰে প্ৰকৃতি কহিলা তুমি আনকে ধৰ্ম নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন হিঞ্জিল তোমাৰ ঋষি পৰম অন্যায় নুহি হুষ্ট চিত্ত এইখে অভিপ্ৰায় তুমি আনকহে ডাঙৰ কৰলা কৃষ্ণৰ কথাটো নকলা আমি আমাৰ স্বভাৱবিলাক কোনে কোৱা আমাৰ যিটো লাগতিয়াল ব্যক্তিগত প্ৰয়োজনীয় পৰিৱেশ আমি সেইটো নিজে নকৰোঁ আমি আনক ধৰ্ম লওঁ আনক ধৰ্ম মানে কি আমাৰ দুটা বস্তু স্বভাৱ স্বভাৱত জন্ম সেইটো হ'ল আৰুৰ আৰু আৰুৰুদ্ধ অৰ্থাৎ শুদ্ধ আৰু অশুদ্ধ ভাল আৰু বেয়া অৰ্থাৎ দেৱ আৰু দৈত্য আমি এইবিলাক যেতিয়া তাতে ধ্যানত বহোঁ এইবিলাক আগে আমি তাতে গম পাওঁ ধৰি লওক আপুনি কোনটো স্বভাৱত জন্মিছে তাতে বঢ়াৰ লগে লগে ওলালে সেই স্বভাৱটো অলপমানে মোৰ মুখেদি সৰুকে ওলালে কথা সেই স্বভাৱৰ ওপৰত নিৰ্ণয় কৰি সেই স্বভাৱ বংশগতভাৱে বিয়পি আহে এইবিলাক এইবিলাক টেকনিকটো আৰু বেলেগ জ্ঞানটো বেলেগ হৈছে এতিয়া তুমি যিটো কৰিলা এইটো বৰ পৰম অন্যায় সেইকাৰণে আমি যদি নিজে নোৱাৰোঁ তাতছে বেলেগকে উপদেশ দিয়াটো উচিত নহয় বুলি ভাবোঁ যিটো পাৰি সকলোৰে উপকাৰ হয় সেইটো কৰা উচিত এতিয়া তুমিতো ভুল কৰিলা সেইটো কৈছে এতিয়া মনত পচিনা ক'ত ক'ত ভুল কৰি আহিছোঁ পৰবাৰ হ'ব মনত যদি পচি এৰি থৈ অহা দিনকটা তেতিয়া ভাগৱতৰ কথাখিনি আপুনি বুজি পাইছে এইখিনি কথা বুজি যদি এৰি থৈ অহা দিনকটাৰ কথা মনত পচি ক'ত ভুল হৈছিল তেতিয়া এই যে কথাখিনি কৈ আছোঁ এই কথাখিনি আপোনাৰ অন্তৰ ফুটিছে অন্তৰ ফুটিছে মানে আপুনি আজিৰ পৰা পবিত্ৰ হ'ব এই ভাগৱতখন তেনেকুৱা হৈছে আপোনাৰ অন্তৰত অনুশোচনা বুলি কয় অনুশোচনা আছে মানে আপোনাৰ পবিত্ৰ হ'ব তাৰমানে আজিৰ পৰা এক প্ৰকাৰ মুক্তিও পালা কি মুক্তিৰ পৰা পালা
মায়া বন্ধন মুক্তির পৰা দুখ দুৰ্গতিৰ বন্ধনৰ মুক্তিৰ পৰা পৰিত্ৰাণ পালা ইয়া এই জ্ঞান কোনো কাহিনী বনোৱাৰ কোনো কাহিনী বনোৱাৰ এই বেলেগ ধৰণৰ জৰি দিলা এই জৰি দিয়াত কাই এই জৰিৰ পৰা কাই আঁতৰি যায় যা নিলয় নিলজ্জ শব্দটো কোনো দেই সেইবিলাকেহে এইবিলাকৰ পৰা আঁতৰত থাকে নিলজ্জ হ'লে সি অজ্ঞানী অজ্ঞানী আৰু ইয়াক কি পাব বেছি বুজি তাৰপিছত কৈছিলা আই মৰাই উপ দেখে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰক গোবিন্দৰ গুণ নাম শ্রবণ কীর্তনে আর তর কবি হেহ দূর হোক তোমার নরম হাতে ব্যাপ তুমি গোবিন্দর কথা চিন্তা করা গোবিন্দর নাম গুণ তুমি করা তেতিয়া কি হব আর তুমি গোবিন্দর কথা শুনিবলৈ চেষ্টাও করা তেতিয়া তোমার এই মন্ত্র অন্তর যেখানে মনের খেলি মেলি থৌকি কথকি হয়ে আছে কি করো কি নকরো তুমি ইয়ার পরিত্রাণ পাবা তা ক্লেক বলে কেছি ক্লেক আমি কি করবা লাগে সেইকাৰণে আপনার কৈছো খুব গভীর চিন্তাত পড়ছে আপনি গুরু নাম মইতো কিবা একটা নাম দিছো আপনার সেই নাম জপ করো দেখো তারপর আপনার মীমাংসা হয়ে আছে এটা মই করিম প্রশ্ন আপনার মইতো কই হেনেকে নাম জপ করো মই আপনার হয়ে এটা প্রশ্ন মই কিয় পালা নাই মই কিয় পালা নাই আপনি কই আছে তো এই নাম জপ করলে পরিত্রাণ পায় মইতো তেনেকে করে আছো মই কিয় পোৱা নাই হয় আপনি করে আছে কিন্তু আপনি কেটামান বেয়া বস্তু লগত লৈ করে আছে উত্তরটো লগতে কৈ দিলো যেনে প্রথম কথা সেই নামটোর গুণৰ অধিকারী হবা যত যেখিনি গুরুর পর শিক্ষা লাগে সেইখিনি শিক্ষাই নেকি তুমি কত পাবা কথাটো হয় না সব ভাব যে সেই নামটোর মূল্যাঙ্কন পাবার কারণে তো গুরুজনে কিবা শিক্ষা দেয় সেই শিক্ষাখিনি আপনার লাভ হয়েছে না নাই আপনার গ্রহণ করছে না করা নাই যদি করা নাই আপনি দিন রাতে গোটে ঘিউ ঢালি ধূপচাকি জন্য নাম জপ করে থাকবা কত পাব কি কি শিক্ষা দিছিল গুরুজনে আমি তো বুঝি পাওয়া নাই প্রশ্ন আপনার হয়ে করে আছো যেনে গুরুজনে কৈছে তুমি অহিংসাত থাকা আমার তো কোনো ভাবতে অহিংসাত থাকব পারা নাই তাতেই মাইনাস তুমি পরক নিন্দা নকরবা আমি তো পরক নিন্দা করে আছো তুমি নিজের উপকারের কথা চিন্তা করা আনের উপকারের কথা চিন্তা করা তুমি বহুত ভাল হবা মূল্য বেয়াত নকরিবা নিজে ভাল কমি যাব আমি দেখো চিন্তাটো বেলেগকেহে করে যাই আছো কত মন্ত্র অর্থাৎ যোর ভিতর এই মন্ত্র বলে কয় আসলটোৱে বেয়া আমার তন্ত্র খুব ভাল হব হয় যে আমার এটুয়ে যে একটু বেয়া এনে যেটু করে আছো এইটু এই জীবন খুব ভাল হব মানে একদম পার্টই পার্ট আপনার কব বিচারছো এইটু কারণতে তেনেকে আমার রাঁধুনি সকলের ক্ষেত্রে বহুত অপরাধ হয় বস্তু সস্তু জীবতে খুব সাবধান এইটু রাখি কা গুরুক রাখি দিব লাগে আপনার হানি পিঘনি নহয় রাগ করে বিকার করে অভিমান করে তুমি এইবিলাকৰ ক্ষতি হয়েছ তারপর এটা তুমি কি করা গোবিন্দ গোবিন্দ কত কি বস্তু পায় হ্যাঁ এই লাগিল না যত গোবিন্দ কাই ইফালে কৈছে কৃষ্ণ নাম লওয়া সিফালে কৈছে নারায়ণ নাম লওয়া সিফালে কৈছে শ্রীকৃষ্ণ ইত্যাদি ই গোবিন্দ আর কি এই গোবিন্দ সাক্ষাৎ পাতো তাম এটা আপনি নিগম শাস্ত্রের কথা নিগম মানে এই দেহার কথা জানব লাগব ইয়াত এটা প্রাণায়াম আছে এই প্রাণায়ামর দ্বারাই এই দেহ শুদ্ধি আত্মা শুদ্ধি করে লোক লাগবে তারপর এইখানি শুদ্ধি হওয়ার পিছত ইয়াতে কিবা এটা প্রতিষ্ঠিত হব তেওঁ নাম জপ করব সেইখিনির নাম মন্ত্র সেই নাম কেটা হিসাবত রাখার কারণে কোনোখিনি গুটি গুণ্ডা হব সেইখিনির নাম তন্ত্র ইয়াতে নাম আহিব সেই নামখিনি মনে মনে নতুন নাম মন্ত্র আর সেই নাম কথা হিসাব করার কারণে তাতে নাম লই থাকতে হিসাবটো নহয় এই হাত দুখানে দি গণ্ডি থাকব লাগবো এইটোর নাম তন্ত্র মন্ত্র তন্ত্র লগ লাগার পিছত গোবিন্দ সাক্ষাৎ গোবিন্দ অর্থাৎ গোপিনীর সকলের বেদর বেদর কেন্দ্র যদি ইয়াতেহে হয়
বস্তুটো এৰ পৰা আপোনাৰ বাহিৰত যেতিয়া এৰ পৰা আপুনি বাহিৰত যাব জ্ঞান সমাধি যেতিয়া জ্ঞান সমাধি হ'ব জ্ঞান হ'ল সৰ্বোচ্চ শক্তি পবিত্ৰ বস্তু তেতিয়া আপোনাৰ ওচৰত অজ্ঞানে কোনো দেহ থাকিব নোৱাৰে অৰ্থাৎ আমি এইখিনি যদি তিক্ত জুই তাতে কাৰো বৈভাৱস নাথাকে ভাৰতেহে গৈছোঁ এই জ্ঞানটো তেনেকুৱা শক্তিমন্ত জ্ঞানৰ অস্ত সকলো বিধ্বস্ত হৈ যায় আৰু সকলো পাপপূৰ্ণ জ্ঞানৰ দ্বাৰাহে পবিত্ৰ কৰা যায় আৰু জ্ঞানটো হ'ল বেদ এই গোবিন্দৰ কথা তেতিয়া আহিব তেতিয়া তোমাৰ অন্তৰত জ্ঞান উৎপত্তি হ'ব যেতিয়া তোমাৰ জ্ঞান উৎপত্তি হ'ব তুমি ভগৱত শাস্ত্ৰ লেখা পাৰিবা তেতিয়া তোমাৰ মনৰ দুখ আঁতৰি যাব অৰ্থাৎ ভগৱত শাস্ত্ৰৰ কথাটো কওঁ ইয়াতে মই ভগৱত শাস্ত্ৰ বুলি কৈছোঁ ভাগৱত শাস্ত্ৰ বুলি কোৱা আছো কিন্তু মইতো আগতে কৈছোঁ যে ভাগৱত ভা মানে কীৰ্তি আমাৰ কীৰ্তিত্ব লাগে গ মানে জ্ঞান জ্ঞানৰ দ্বাৰা উৎপত্তি হয় ৱব্ব বিস্তাৰ মংগল দৈন্তাত্ম প্ৰসাৰ কৰিব লাগে আমি সেই যি অৰ্থাৎ আমাৰ নামটো পৃথিৱীত হৈ যাব লাগে এইটো বস্তু সেই জীৱটোকাই মানুহ ন বুলি কোৱা হয় এতিয়া আমাৰ জন্ম মৰ বা কাজটো কিবা কৰি খাব খাদ্যটো ক'ব ই ই খাদ্য খোৱালৈকে একো নহ'ল সেই তাতেই খাটা জেগা শেষ এই অমুক মানুহ আছে এতিয়া মহাপুৰুষসকলে জীয়াই আছে তাহানি ঋষিমুনিসকলেনো কিমান পঢ়া আছিল তেওঁলোকে তেওঁলোকে আজিও অমৰে আছে আৰু তেওঁলোকৰ কথাকে আমি এনেকৈ পাতি আছোঁ এই কথাখিনি কওঁতে যদি আমাৰ উপকাৰ হয় তেতিয়াহ'লে আমি এই কথাখিনিৰ প্ৰতি আমি পাগল হোৱাটোৱেই ভাল নেকি কেনে পাগল মানে এই কথা আমাক আৰু লাগিব যেনেকৈ আমি ইয়াতে যদি 10,000 টকা পাওঁ আৰু একবাৰ যাওঁ নেকি বাটেদি আৰু পালোঁ নেকি 10,000 টকা এইটোক আমি সেনেকৈ যদি ধৰি ল'লোঁ যে ইয়াৰ কথা অন্তৰ্নিহিত হ'ব আৰু নিজৰ অন্তৰতহে প্ৰমাণিত ইয়াক কাকো কোনো দেখুৱাই দিব নোৱাৰে এইবিলাক নিজৰ জ্ঞান মাৰ্গৰ বস্তু আৰু জ্ঞান হিচাপেহে ইয়াক ল'ব যদি সাধুকথা হিচাপে লয় এটা সাধাৰণ কাহিনী হিচাপে লয় তেতিয়াহ'লে ইয়াৰ কোনো মূল্যাংকন নাই হৈছে ঠিক তেনেধৰণে তুমি এইটো কাম কৰা তাৰপাছত কৈছে এনেকৈ আয়ে দৈত্য বিভাপতি নব বিধ মাধৱ শ্রবণ কীর্তন তাত মহাভুই ক্ষত অর্ষণ বর্ধন ধ্যান সমস্তকে করি যখ কীর্তন তেয়াতি তুষ্ট হন্ত হরি তুমি যিখিনি নবিধ ভক্তিৰ কথা লিখিলা মাধৱৰ ওচৰত তাতকৈ শ্ৰৱণ কীৰ্তন কৰিলে লাভ হ'ব লগতে অৰ্চন বৰ্ধন ধ্যান সমস্তে কৰি তুমি যিখিনি দুখ কষ্ট পাইছ ঈশ্বৰৰ গুণজক বৰ্ণনা কৰিলেই বেছি লাভ কষ্টটোৰ পৰা লাঘৱ কৰি দিছে কলি প্ৰভু এই বস্তুটো কষ্টটোৰ পৰা লাঘৱ কৰি দিছে